Hello beautiful people, good morning. মই মধুস্মিতা আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ। কি খবৰ বাৰু সকলোৰে? আশা কৰো সকলো ভালে আছে আৰু আজি ভিডিওটো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছো আৰু আপোনালোকে ভাবিব পাৰে এই টাৱাখন মই কিহৰ কাৰণে লৈ আছো। মানে মায়ে মোক ধুব দিছিলে এই টাৱাখন আৰু মই ভাবিলো আজি ভিডিওটো এতিয়াৰ পৰা আৰম্ভ কৰি দিও আৰু আজি পিঠা খাম। মায়ে কি কয় মা আহি পালে। এয়া মায়ে এতিয়া পিঠা বনাই আছে। খোলা চাপৰি পিঠা আৰু বেলেগ বা কি নাম আছে, হাজাৰমুখীয়া পিঠা বুলি কয় নেকি। আমাৰ দৰঙৰ ফালে বাৰু খোলা চাপৰি পিঠা বুলি কয়, সেইকাৰণে খোলা চাপৰি পিঠা বুলি কৈছোঁ। আৰু এইফালে আছে এয়া চাহ। এতিয়া চাহ খাওঁ। চাহ খাই এইবোৰ বহুত কাপোৰ ৰ'দত মেলি দিছিলে, এতিয়া মই ঘৰত লৈ আহিলোঁ। এইবোৰ এতিয়া জাপিব লাগিব। কিমান কাপোৰ আছে নহয়, আপোনালোকক মানে কি ক'ম। এতিয়া এইবোৰ জাপি কেতিয়া শেষ কৰোঁ মই নাজানো, কেতিয়া শেষ হয়। মাথো এটা কথাই জানো, কাপোৰবোৰ যে জাপি শেষ কৰিব লাগিব মই নিজেই। বাৰু যি নহওক, এতিয়া মই কাপোৰবোৰ জাপি লওঁ, তাৰপাছত আপোনালোকক লগ পাইছোঁ। হেল্ল' বিউটিফুল পিপল, কাপোৰ জাপি গা পা ধুই ভাত পানী খাই আজৰি হৈ এতিয়া ভিডিঅ' কৰিছোঁ। আৰু আজি মোৰ কাপোৰ জাপোতে আধা দিন গ'ল, মানে ইমান বেছি কাপোৰ জাপি শেষ কৰিছোঁ, মানে বহুত বেছি ভাগৰ লাগিছে। আৰু আজি আপোনালোকৰ লগত এটা বস্তু শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। নাজানো কেনেকুৱা হয়, বনাব পাৰোঁ নে নাই, আজি ফাৰ্ষ্ট টাইম চেষ্টা কৰিম। ইয়াৰ আগত বাৰু ম'ম' বনাই পাইছোঁ, কিন্তু এনেকৈ মেগীৰ ম'ম' বনাই পোৱা নাই। আৰু চাওঁ বাৰু কেনেকুৱা হয়, আৰু বেয়া হ'লেও ভাল হ'লেও সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মেগীৰ ম'ম' নামটো শুনি বাৰু আপোনালোক আচৰিত হৈছে নেকি? বাৰু আচৰিত হ'ব নালাগে, নাজানো কেনেকৈ কি বনাব পাৰোঁ। আৰু এতিয়া বেছি কথা কৈ নাথাকোঁ, ব'লকচোন সোনকালে ৰান্ধনি ঘৰত যাওঁ আৰু বনোৱা ষ্টাৰ্ট কৰি দিওঁ। মেগীৰ ম'ম' বনাবৰ কাৰণে প্ৰথমতে ময়দা লৈ লৈছোঁ। মানে আমি ম'ম' যেনেকৈ বনাওঁ সেইখিনিয়ে প্ৰথমতে তেনেকৈ বনাম ময়দাত। তাৰপাছত অকণমান ৰিফাইন দি দিছোঁ, তাৰপাছত এচিকুটমান নিমখ দিছোঁ, আৰু তাৰপাছত পানী দি কিনে এনেকৈ আটা মঠাৰ দৰে মঠি আছোঁ। আৰু ময়দা বহুত বেছি লোৱা নাই, আপোনালোকেতো দেখিছে, একেবাৰে কমকৈ বনাম। আৰু এই ড'টো হৈ গ'ল, এতিয়া ঢাকোন এখন দি কিনে এইখিনি ৰাখি দিম। এইখিনি কৰা হোৱাৰ পাছত এতিয়া মেগীখিনি বনাবৰ কাৰণে পিঁয়াজ, বিলাহী আৰু মেগী মছলা এইখিনি ৰেডি কৰি লৈছোঁ। ইয়াতে কেৰাহীটোত প্ৰথমতে অকণমান ৰিফাইন দি ল'লোঁ, তাৰপাছত পিঁয়াজ, বিলাহী সকলোবোৰ দি যাম, লগতে মেগী মছলাখিনিও দি দিম। আৰু মেগী মছলা মই ইয়াতে দুটা ব্যৱহাৰ কৰিছোঁ, আৰু বেলেগ মছলা ইয়াতে দিয়া নাই। বেলেগ মছলা মানে অকণমান দি দিছোঁ জিৰা গুড়ি আৰু ধনিয়া গুড়ি। তাৰপাছত মেগীখিনি মই এনেকৈ ভাঙি ভাঙি দিছোঁ, যাতে মানে বহুত দীঘল তেনেকুৱা হৈ নাথাকে। আৰু ম'ম'খিনি বনাবৰ কাৰণে মই কেৰাহীতে বনাম, আৰু কেৰাহীত পানী ঢালি, এইটো ষ্টেণ্ডটো সকলোৰে ঘৰত থাকে। তাৰপাছত ইয়াৰ ওপৰত এটা নিচকা দি দিম। নিচকা মানেতো কি আপোনালোকে বুজি পাইছে চাগে, দেখিলে বাৰু গম পাব। এইটো নিচকাই ব্যৱহাৰ কৰিম বনাবৰ কাৰণে। বাৰু প্ৰথমতে আপোনালোকক দেখুৱালোঁ। আৰু এতিয়া এই নিচকাটোত অকণমান মই ৰিফাইন সানি লওঁ, আৰু এই ড'টো অকণমান ভালদৰে এনেকৈ মুঠি লৈ এনেকৈ সৰু সৰু লাডু বনাই যাম। এয়া আমি ৰুটিকেইখন বেলি ল'লোঁ সৰু সৰুকৈ। এইটো মই ম'মৰ শ্বেপ দি চাইছিলোঁ, পাৰোঁ নে নোৱাৰোঁ, মানে মোৰ হয় নে নহয় চাইছিলোঁ, পাৰিছোঁ। আৰু এতিয়া ইয়াতে মেগীখিনি ঠাণ্ডা হোৱাৰ পাছত এনেকৈ লৈ ল'ম, আৰু মেগীখিনি ঠাণ্ডা হোৱাৰ পিছতহে আপোনালোকে বনাব, নহ'লে আকৌ বেয়া হৈ যাব। আৰু মই এটা ভুল কৰিছোঁ, আপোনালোকে হয়তো গম পাইছে নে নাজানো, কিন্তু অকণমান পিছত গম পাব বাৰু। এতিয়া ম'ম'কেইটা বনাই গৈছোঁ, কিন্তু মোৰ ম'ম'কেইটা একেবাৰে ভাল হোৱা নাই, শ্বেপ দিব জনা নাই। নাজানো আজি কিয় এনেকুৱা হৈছে। আৰু চাওকচোন মোৰ এইটো কি অৱস্থা হ'ল। মই মানে ইমান বুৰ্বক, মানে কি ক'ম আৰু, মানে ইমান মানে গৰমত মই মানে পাহৰি গৈছোঁ, এইবিলাক উল্টা উল্টা হ'ল চব। চাওকচোন মোৰ ৰুটিকেইখন এখনৰ ওপৰত এখন, মোক মানে কিহে পাইছিল নাজানো এইবিলাক। আকৌ এতিয়া প্ৰথমৰ পৰা কৰিব লাগিব এইবিলাক, চাওকচোন। এতিয়া আকৌ ৰুটিকেইখন বেলিব লাগিব। মানে মোৰ আজি মানে দিনটোৱে বেয়া, আৰু গোটেই দিনটো বেয়াই গৈছে। এতিয়া বাৰু যিকেইটা হৈছে সেইকেইটাই প্ৰথমতে বহাই চাওঁ। এইখন মানে ৰুটি আনৰকলি বনোৱা ষ্টাইলতে বনাই দিলোঁ, মানে মোৰ হেৰিটো নহ'লে সেইকাৰণে। আৰু তাৰপাছত আকৌ বেলি ল'লোঁ। এতিয়া চব এখন এখনকৈ থৈ দিছোঁ, যাতে এখনৰ গাত আনখন নালাগে। এইবাৰ মানে শিক্ষাটো পাই গৈছোঁ। আৰু তাৰপাছত এনেকৈ আৰু কিবা এটা গাঁঠি চাঠি দি কিনে বনাই গৈছোঁ। আৰু
গোটেইকেইটা অকণ বেলেগ বেলেগ ডিজাইনত বনাইছোঁ আকৌ এবাৰ মই তেল সানি ল'ম কাৰণ প্ৰথম কেইটা হৈ গ'ল এবাৰ আকৌ সেকেন্ড টাইম বহাই দিম তাৰ পাছত এনেকৈ মমোকেইটা এটাৰ গাত আনটো নালাগাকৈ বহাই দিম আৰু এইখিনিটো আপোনালোকক প্ৰথমতে দেখুৱাইছে আকৌ তেনেকুৱাকৈ পানী বহাই পানীখিনি গৰম হৈছে আমাৰ তাৰপিছত ঢাকন দি দিলোঁ আৰু আমাৰ মমো হওঁতে বহুত সময়ৰ প্ৰয়োজন নহয় বহুত সোনকালে মমোখিনি হৈ যায় আৰু এয়া আমাৰ মমো হৈয়ে গ'ল চাওকচোন বহুত ধুনীয়া হৈছে বহুত আৰু এটা কথা আপোনালোকক ক'ব পাহৰিছিলোঁ মমো যেতিয়া আপোনালোকে বেলিব মানে ৰুটিখন যেতিয়া বেলিব সেইখন একেবাৰে পাতল কৰিব লাগে তেতিয়া মমোটো বহুত ধুনীয়া হয় চাওকচোন ইমান এয়া দেখাই পায় মেগীখিনি ভিতৰত দেখা পায় তেনেকুৱা হ'লে মমোটো খাই বেছি ভাল লাগে মানে যিমান আপোনালোকে ৰুটিখন পাতলাকে বেলিব সিমান বেছি খাই ভাল লাগে এয়া গোটেইকেইটা এতিয়া নমাই ল'লোঁ আৰু খাবলৈ কিন্তু বহুত বেছি ধুনীয়া হৈছিল দেখিবলৈ ইমান বেছি ধুনীয়া হোৱা নাই মানে ৰূপে কি কৰে গুণেহে সংসাৰ তৰে তেনেকুৱা হৈছে আৰু দেখাতটো বাদ দিয়ক খাবলৈ কিন্তু বহুত ধুনীয়া হৈছিল আৰু নাজানো আজি মোৰ মানে কি হৈছে মমোকেইটাও ভালকৈ বান্ধিব পৰা নাই নাজানো কি হৈছে আজি হ'লেও বাৰু খাই বহুত বেছি ভাল লাগিছে আৰু যদি আপোনালোকে এনেকৈ খাই পোৱা নাই ভালকৈ খাই চাব আৰু মমোকেইটা ধুনীয়াকৈ বান্ধিলে আৰু বেছি ভাল লাগিল হয় মেগী মমো ৰেচিপিটো বাৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন কমেণ্ট কৰি কিন্তু দুখৰ কথা মমোকেইটাহে ভালকৈ বনাব নোৱাৰিলোঁ নাজানো আজি মোৰ লগত কি হৈ আছে বাৰু যি নহয় আগত চাই আছিলোঁ ডিম্পুদাৰ ভিডিঅ' আৰু ডিম্পুদাৰ ভিডিঅ'ত কি দেখিলোঁ জানেনে মানে দেখি হাঁহি উঠি গৈছে আৰু নিজৰে আৰু কি দেখিলোঁ সেইটো আপোনালোকক দেখুৱাবৰ কাৰণে মই স্ক্ৰীন ৰেকৰ্ড কৰি থৈ দিছোঁ বাৰু এতিয়া সেইখিনি চাওকচোন কিয় লিখি কিন্তু এটা কথাই দেখি খুব বেয়া লাগিছে বহুত বেয়া কাম এটা কৰিছে কিছুমানে M+B হৰকান্ত প্লাছ মৰুস্মিতা সুমি প্লাছ হৰেণ এইবিলাক লিখিছে কিয় লিখে এইবিলাক সম্পদ হয় অসমৰ কথাটো যিয়ে নকওক কিন্তু ইমান ডাঙৰ মানুহৰ মুখত মোৰ নামটো শুনিছোঁ বহুত বেছি ভাল লাগিছে এটা কথা কওঁ ডিম্পুদাৰ সকলোবোৰ ভিডিঅ' চাওঁ বহুত বেছি ভাল লাগে এটি মানে এনেই আৰু আপোনালোকক ধেমালি কৰি কিনে দেখুৱাই দিলোঁ মানে নামটো শুনি কিনে মোৰ বেছি হাঁহি উঠিছিলে মানে বহুত বেছি হাঁহি উঠিছিলে সেই ভাবিলোঁ আপোনালোকৰ লগতো এনেই আৰু শ্বেয়াৰ কৰোঁ আৰু আপোনালোকৰো হাঁহি উঠিব আৰু বহুত জমনি নহয়নে বাৰু সেইকাৰণে আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ এনেই ধেমালি কৰি দেখুৱাইছোঁ কোনেও একো নাভাবিব আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক দিব আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব আৰু এই চেনেলটো আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যায় তেতিয়াহ'লে বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম